মনত জগত জিনাৰ দুৰ্বাৰ হেঁপাহ উচ্চ শিক্ষাৰে শিক্ষিত হৈ নিজৰ ভৰিত থিয় হোৱাৰ আকাংক্ষা কিন্তু শৰীৰৰ জটিল ৰোগে থমকি ৰ'বলৈ বাধ্য কৰিছে বোকাঘাটৰ কৈলাঘাট গাঁৱৰ এইগৰাকী দৰিদ্ৰ মেধাৱী অংকিতা হাজৰিকাক হয় হিমলিথিক এনিমিয়া ৰোগত আক্ৰান্ত অংকিতা হাজৰিকা সেই জটিল ৰোগাক্ৰান্ততে হাৰি পৰীক্ষা দি সদ্যঘোষিত উচ্চতৰ মাধ্যমিকৰ কলা শাখাত পাঁচটা বিষয়ত লেটাৰমাৰ্কসহ তিৰাশী দশমিক দুই শূন্য শতাংশ নম্বৰেৰে উজ্বলিছে অংকিতা ভৱিষ্যতে উচ্চ শিক্ষাৰে শিক্ষিত হৈ নিজৰ ভৰিত থিয় হৈ ঘৰখনত প্ৰতিপাল পৰাৰ দুৰ্বাৰ হেঁপাহ কিন্তু শৰীৰৰ জটিল ৰোগে যেন সেয়া মষিমুখ কৰিব খুজিছে গেলামালৰ দোকান দি পৰিয়াল পোহপাল দিয়া পিতৃয়েও ধাৰ ঋণ কৰি চিকিৎসা কৰিছে অংকিতাৰ কিন্তু সেয়া পৰ্যাপ্ত নহয় সেয়েহে অসমৰ মুখ্যমন্ত্ৰীক সহায়ৰ আহ্বান মেধাৱী অংকিতাৰ বৰ্তমান শাৰীৰিকভাৱে আৰু মই বহুত কষ্টৰে পৰীক্ষাটো দিলোঁ হিমলাইটিক এনিমিয়া হৈছে মোৰ আৰু তাৰ বাবে বহুতো টকা পইচাৰ প্ৰয়োজন হয় যিটো মই পাপাৰ হাতত নাই আৰু সেইকাৰণে মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিছোঁ যে মোক এটা উন্নতমানৰ চিকিৎসা প্ৰদান কৰি মোৰ জীৱনটো যাতে পোহৰাই তোলে মোৰ ছোৱালীজনীক উন্নত চিকিৎসা প্ৰদান কৰাৰ ক্ষেত্ৰত সহায় কৰি জীৱনটো পোহৰাই তোলক বুলি মুখ্যমন্ত্ৰীলৈ আকুল আহ্বান অংকিতাৰ মাতৃৰ আমি বোকা হাটত দেখুৱাইছোঁ যোৰহাট আৰু গুৱাহাটী নিয়ম কেয়াৰলৈও এবাৰ নিছিলোঁ কি বুলি কৈছে ডক্টৰে চিকিৎসাটো দীঘলীয়া হ'ব বুলি কৈছে সেয়েহে আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰলৈ আমি অনুৰোধ জনাইছোঁ ছোৱালীজনীক যেন এটা উন্নতমানৰ চিকিৎসাৰ বাবে সহায় আগবঢ়ায় ছোৱালীজনীক যেন জ্ঞানৰ পোহৰকণ দিলাই দিয়ে মেধাৱী অংকিতাক সহায় কৰিবলৈ আপুনিও সাহাৰ্য আগবঢ়াব পাৰে ভাৰতীয় ষ্টেট বেংকৰ থ্ৰী ওৱান ছিক্স জিৰ' ওৱান ওৱান ফাইভ ফাইভ ফ'ৰ জিৰ' এইট একাউণ্ট নম্বৰত অথবা সহায়ৰ বাবে যোগাযোগ কৰিব পাৰে নাইন ফাইভ জিৰ' এইট থ্ৰী ফাইভ জিৰ' ফাইভ থ্ৰী এইট মোবাইল নম্বৰত চৰকাৰ তথা সহদয়বানজনৰ অকণমান সহায় এই পৰিয়ালটোৰ বাবে হ'ব আশীৰ্বাদ কেমেৰা পাৰ্চন তেজাবৰ সৈতে কাজিৰঙাৰ পৰা ৰঞ্জিত ৰজক নিউজ লাইভ